নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে। আৰু DSS FW তথা ডিৰেক্টৰ অফ হেল্থ চাৰ্ভিচেছ ফেমিলি ৱেলফেয়াৰৰ যি 596টা ভেকেঞ্চি ওলাইছিলে, তো ইয়াতে আজিৰ পৰা অনলাইন আবেদন আৰম্ভ হৈছে। 6 অক্টোবৰৰ পৰা 21 অক্টোবৰলৈকে চলিব অনলাইন আবেদন। তো তাৰ ভিতৰতে আপোনালোকে আবেদন কৰিব লাগিব। আৰু ইয়াতে শিক্ষাগত অৰ্হতা মিনিমাম ASS পাছ তথা হায়াৰ ছেকেণ্ডেৰী পাছ কৰিব লাগিব। আৰু আপোনালোকে ডিগ্ৰী পৰ্যন্ত কেণ্ডিডেটে আবেদন কৰিব পাৰিব, হায়াৰ ছেকেণ্ডেৰী আৰু ডিগ্ৰী। আৰু ইয়াতে দৰমহা 14,000 টকাৰ পৰা 60,500 টকা আছে। অসম চৰকাৰৰ ৰেগুলাৰ ভেকেঞ্চি হয় এইখিনি। তো ল'ৰা ছোৱালী সকলোৱে আবেদন কৰিব পাৰিব, মাচুল নালাগে। তো আপোনালোকে ভিডিঅ'টো শেষলৈ চাব, কেনেদৰে এপ্লাই কৰিব লাগিব সকলোখিনি জনোৱা হ'ব আৰু কি কি ডকুমেণ্টছ লাগিব। আৰু ইয়াৰে অফিচিয়েল ৱেবছাইটৰ লিংক ডিছক্ৰিপশ্যনত দিয়া আছে, ডাইৰেক্ট এপ্লাই কৰিব পাৰিব আপোনালোকে লিংকত গৈ আৰু ফুল ইনফৰ্মেশ্যনখিনি চাব পাৰিব। আৰু যদিহে আপোনালোকে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব, লগতে কাষৰ যিটো বেল আইকন আছে সেইটো দবাই অল কৰি ৰাখিব, তেতিয়া সকলোখিনি জব আপডেট পাব। আৰু বৰ্তমান আপোনালোকে ভিজিট কৰিব লাগিব আছাম জবছ নিউজ .com অফিচিয়েল ৱেবছাইটত, লিংক ডাইৰেক্ট ডিছক্ৰিপশ্যনত দিয়া আছে। আৰু আপোনালোকে ডাইৰেক্ট খুলি পিনি তলত যাব লাগিব, ইয়াতে দেখা পাইছে DSS FW আছামৰ ফালৰ পৰা 596টা ভেকেঞ্চি আহিছিলে, Grade 3 টেকনিকেল আৰু নন টেকনিকেল। তো ইয়াতে লিংকটো এক্টিভেট হৈছে অনলাইন আবেদন কৰিবৰ কাৰণে। আৰু এইটো লাষ্ট ডেট হৈছে আপোনালোকৰ 21 অক্টোবৰ। আৰু ইয়াতে আপোনালোকে যিখিনি ভেকেঞ্চি আছে অলৰেডি চাই ল'ব। ইয়াতে ইয়াতে যেনেকুৱা ধৰণে ৰেফ্ৰিজাৰেটৰ মেকানিক আছে, SSLC, লগতে ITI ডিপ্ল'মা লাগিব ৰেফ্ৰিজাৰেটৰ। আৰু ইয়াতে সৰ্বাধিক সংখ্যক ANMৰ ভেকেঞ্চি আছে, ANMৰ 545টা আছে পোষ্ট। আৰু কোনোবা যদি কেণ্ডিডেটে অনলাইন আবেদন কৰিব নাজানে বা অনলাইন আবেদন কৰিব বিচাৰে আমাৰ জৰিয়তে, তো আপোনালোকক অনলাইন আবেদন কৰি দিয়া হ'ব। তাৰ কাৰণে আপোনালোকক ডিছক্ৰিপশ্যনত এটা হোৱাটছআপ নাম্বাৰ দিয়া আছে, তো হোৱাটছআপ নাম্বাৰটোত আপোনালোকে মেছেজ কৰিব পাৰে আৰু তাতে আপোনালোকে যিকোনো ধৰণৰ জব এপ্লাই কৰোৱাব পাৰে। ANMৰ যিখিনি ভেকেঞ্চি আছে ইয়াতে আপোনালোকে জাষ্ট ANMৰ চাৰ্টিফিকেটটো হ'লেই হ'ব, যিকোনো গভৰ্ণমেণ্ট নাইবা নন গভৰ্ণমেণ্ট হ'লেও হ'ব, কিন্তু গভৰ্ণমেণ্ট ৰেজিষ্টাৰ ইনষ্টিটিউট হ'ব লাগিব। তো আপোনালোকে চাৰ্টিফিকেটটো দেখাব পাৰে হোৱাটছআপত, তাতে দৰমহা যথেষ্ট ভাল আছে। আৰু যদি আপোনালোকে ANMৰ এপ্লাই কৰিব বিচাৰে তেতিয়াহ'লে জাষ্ট ANM চাৰ্টিফিকেটখন হ'লেই হ'ব, বেলেগ একো নালাগে, আৰু কম্পিউটাৰ চাৰ্টিফিকেটো বিচৰা নাই। 3 নম্বৰটো হৈছে আপোনালোকৰ কম্পিউটাৰ, ইয়াতে 16টা পোৰ্ট আছে। তো তাতে 6 মন্থৰ কম্পিউটাৰ চাৰ্টিফিকেট লাগিব। জুনিয়ৰ এছিষ্টেণ্টৰ ভেকেঞ্চি আছে, ফিল্ড ৱৰ্কাৰ আছে, ইয়াতে হায়াৰ ছেকেণ্ডেৰী পাছ হ'লে হ'ব, আৰু এখন 6 মাহৰ কম্পিউটাৰ চাৰ্টিফিকেট লাগিব, 11টা পদ আছে। আৰু ফিল্ড এণ্ড ইভলিউশ্যন ৱৰ্কাৰ আছে, 3টা পদ, ষ্টেনৰ টাইপিষ্ট আছে, লেবৰেটৰী টেকনিচিয়ান আছে। তো তাতে লেবৰেটৰী চাৰ্টিফিকেট লাগিব। বয়সটো দিছে জেনেৰেলৰ 18-40 দিছে, OBC MOBC 3 বছৰ ৰেহাই দিছে আৰু ST SC 5 বছৰ ৰেহাই দিছে। আবেদন মাচুল দিব নালাগে, অনলাইন মাধ্যমে আবেদন কৰিব লাগিব। আৰু ইয়াতে দিছে আপোনালোকে ডকুমেণ্ট ভেৰিফিকেশ্যন যেতিয়া হ'ব তেতিয়া এইখিনি ডকুমেণ্ট ভেৰিফিকেশ্যন কৰিব লাগিব। দুকপি কালাৰ চাইজ ফটো দিছে, এডমিট কাৰ্ড দিব লাগিব, কাষ্ট চাৰ্টিফিকেট থাকিলে দিব লাগিব, পাছ চাৰ্টিফিকেট দিব লাগিব, PRC দিব লাগিব যদি আছে, নাথাকিলেও নালাগে, এমপ্লয়মেণ্ট এক্সচেঞ্জৰ ৰেজিষ্ট্ৰেশ্যন এইটো লাগিবই, আৰু যিখিনি ANM হয় তেওঁলোকৰ চাৰ্টিফিকেট লাগিব। যোনসকল ANM পাছ কৰিছে তেওঁলোকৰ কাৰণে ANMৰ যিটো পোষ্টত আবেদন কৰিব তাত লাগিব, ITI পাছ লাগিব, যোনটো পোষ্টত ITI বিচাৰিছে গোটেইকেইটাতে নালাগে, কম্পিউটাৰ চাৰ্টিফিকেট বিচাৰিছে যোনকেইটা পোষ্টত লাগিব। তো ইম্পৰ্টেণ্ট এইটো আপোনালোকে নিশ্চয় গম পালে, অফিচিয়েল যিটো এডভাৰটাইজমেণ্ট সেইটো সেইটো চাবৰ কাৰণে আপোনালোকে ক্লিকশ্যাত যাব, আৰু যিটো এপ্লাই কৰা লিংক ইয়াতে দিয়া আছে ক্লিকশ্যাত, তো ইয়াতে আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত আপোনালোকে এনেকুৱা ধৰণে দেখা পাইছে ডিৰেক্টৰ অফ হেল্থ চাৰ্ভিচেছ ফেমিলি ৱেলফেয়াৰ আছামৰ অফিচিয়েল ৱেবছাইট। তো ইয়াতে আপোনালোকৰ কিছুমান ইনষ্ট্ৰাকশ্যন দিছে, ইনষ্ট্ৰাকশ্যনখিনি আপোনালোকে পঢ়ি চাব লাগিব। আৰু ইয়াতে ইনষ্ট্ৰাকশ্যনখিনি দিয়া আছে যে যিখিনি আপোনালোকৰ ডকুমেণ্টখিনি 200 KB ভিতৰত হ'ব লাগিব, আৰু ইয়াতে হাইট উইথ এইবিলাক মিলাবলগীয়া আছে। তো এইবিলাকৰ ভিতৰত আপোনালোকে অলপ মিলাব জানিব লাগিব, আৰু যিটো আপোনালোকৰ ফটো হয় ফটোটো স্কেন কৰিব লাগিব, গতিকে অকণমান সাৱধানে আপোনালোকে এপ্লাই কৰিব। আৰু ফটোকপি 35 KB ভিতৰত হ'ব লাগিব, পিক্সেল এইবিলাক মিলাব লাগিব, আৰু ছিগনেচাৰটো 30 KB ভিতৰত হ'ব লাগিব। এইখিনি ইনষ্ট্ৰাকশ্যন ভালদৰে পঢ়ি যাব, ফটো আপোনালোকে স্কেন কৰিব লাগিব, স্কেন নকৰিলে আপোনালোকৰ হয়তো কিবা প্ৰব্লেম আহিব পাৰে পিছলৈ, এপ্লাইটো আপোনালোকে কৰিব পাৰিব, হয়তো পিছত কিবা প্ৰব্লেমো হ'ব পাৰে বা ৰিজেক্ট এনেকুৱা ধৰণৰ এটা হোৱা চান্স থাকে, হয়তো নাথাকিবও পাৰে। আৰু ইয়াতে আপোনালোকে যিটো নেক্সট অপশ্যন দেখা পাইছে ইয়াতে ক্লিক কৰি দিব, আৰু নেক্সট অপশ্যন ক্লিক কৰাৰ পিছতে ইয়াতে ভালদৰে চাব DSSৰ যিখিনি পোষ্ট আছিলে ইয়াতে টেকনিকেল আৰু নন টেকনিকেল দুটা আছিলে, তো ইয়াতে আপোনালোকে ছিলেক্ট কৰিব লাগিব। ছিলেক্ট কৰিবৰ কাৰণে ইয়াতে আপোনালোকে দিব যে হেভ ইউ এপ্লাই ফৰ DSS আছাম Grade 3 টেকনিকেল এণ্ড নন টেকনিকেল বিফৰ। তো আপোনালোকে যদি DSS আছামত আগতে আবেদন কৰিছিলে, অলপ দিন আগত ওলাইছিলে, তো তাতে যদি আবেদন কৰিছিলে তেতিয়াহ'লে ইয়েছ দিব, যদি নাই কৰা ন' দিব। তেতিয়া ধৰি লওক মই কৰিছিলোঁ, তো সেইটো হিচাপত ইয়েছ দিছোঁ।
আৰু ইয়াতে যদি আপোনালোকে এপ্লাই কৰিছিলে তেতিয়াহ'লে ইয়াতে দিছে যে এপ্লিকেশ্যন নম্বৰ 4 DSS আসাম গ্ৰেড 3 টেকনিকেল নন টেকনিকেল, তো ইয়াতে দিছে এপ্লিকেশ্যন নম্বৰটো ভৰাব দিছে যোৱা আগত যিখিনি ভেকেঞ্চি আছিলে DSS আসামৰ। তো এতিয়া যদি আপোনালোকে টেকনিকেল আৰু নন টেকনিকেলৰ পোষ্টবিলাকত এপ্লাই কৰিছিলে তেতিয়াহ'লে এপ্লিকেশ্যন আইডি দিব দিছে, আৰু ইয়াতে দিছে পোষ্ট টাইপ, তো এতিয়া দিব আপোনালোকে পোষ্ট টাইপ কোনটো পোষ্টত এতিয়া আবেদন কৰিব, টেকনিকেলত কৰিবনে নন টেকনিকেল। যিহেতু আমাৰ কোনো ধৰণৰ এক্সট্ৰা চাৰ্টিফিকেট নাই তো সেইটো কাৰণে আমি নন টেকনিকেলত দিছোঁ। তো নন টেকনিকেলখিনিৰ গ্ৰেজুৱেট আৰু SS পাছ কম্পিউটাৰ চাৰ্টিফিকেট এইবিলাকত পাৰিব, আৰু টেকনিকেলৰখিনি NMখিনিত পাৰিব। আৰু যদি আপোনালোকৰ আগতে DSSৰ এপ্লাই কৰা নাছিলে তেতিয়াহ'লে ন' দিব, তো ন' দিলে কোনো ধৰণৰ এপ্লিকেশ্যন আইডি ইয়াতে ভৰাব নালাগে, ডাইৰেক্ট আপোনালোকে ইয়াতে ছিলেক্ট কৰিব টেকনিকেল নন টেকনিকেল ক'ত আবেদন কৰে। আৰু ইয়াতে আপোনালোকে গ্ৰেড 3 নন টেকনিকেলটো ছিলেক্ট কৰিলে এইকেইটা ওলাব, ফিল্ড ৱৰ্কাৰ ওলাব, ছ'চিয়েল ৱৰ্কাৰ, ফিল্ড এণ্ড ইভলিউশ্যন ৱৰ্কাৰ ওলাব, জুনিয়ৰ এছিষ্টেণ্ট আৰু কম্পিউটাৰ। তো আপোনালোকে চাই ল'ব কোনকেইটা পোষ্টত আবেদন কৰিবৰ কাৰণে যোগ্যতা মিলে, তো সেইকেইটাতে আপোনালোকে টিক মাৰ্ক দিব। আৰু DSS FW আসামৰ যিখিনি ভেকেঞ্চি ওলাইছিলে তো ইয়াতে এপ্লাই কৰাৰ আগতে ইয়াতে এটা অপশ্যন দেখা পাইছে আপোনালোকে, হেভ ইউ এপ্লাই ফৰ DSS আসাম গ্ৰেড 3 টেকনিকেল এণ্ড নন টেকনিকেল বিফ'ৰ, তো ইয়াতে য়েছ বুলি দিব লাগিব, বা আপোনালোকে যদি আবেদন কৰা নাই ন' বুলি দিব। তো বহুতে হয়তো বিচাৰিব পাৰে যে আগৰ পোষ্টখিনি কেনেকুৱা ধৰণৰ আছিলে, সেইখিনি মই আপোনালোকক দেখাই দিছোঁ। DSS আসামৰ ফালৰ পৰা যিখিনি অলপ দিন আগত ভেকেঞ্চি আহিছিলে এইকেইটা হয়। তো DSS আসামৰ গ্ৰেড 3 নন টেকনিকেলৰ আহিছিলে 157টা ভেকেঞ্চি, আৰু DSS আসামৰ টেকনিকেলৰ কাৰণে আহিছিলে গ্ৰেড 3 656টা পদ। তো এইকেইটাই ছেপ্টেম্বৰ আহি গৈছে আৰু ইয়াতে লাষ্ট ডেট আছিলে 24 ছেপ্টেম্বৰ। তো আপোনালোকে যদি ইয়াতে আবেদন কৰিছিলে চাই ল'ব, আৰু ইয়াৰে দুটাৰ লিংক মই ডাইৰেক্ট ডিছক্ৰিপশ্যনত দি দিছোঁ। তো আপোনালোকে ভেকেঞ্চিকেইটা যদি এপ্লাই কৰিছিলে তেতিয়াহ'লে য়েছ দিব, যদি এপ্লাই কৰা নাই ন' দিব, আৰু য়েছ কৰিলে আপোনালোকে এপ্লিকেশ্যন আইডিটো ইয়াতে ভৰাই দিব লাগিব। তো এতিয়া তাৰপিছত কি কৰিব, আপোনালোকে যোনকেইটা পোষ্টত কোৱালিফিকেশ্যন মিলে সেইকেইটা ছিলেক্ট কৰি ছাবমিট অপশ্যনটো ক্লিক কৰি দিব, আৰু আপোনালোকে ছাবমিট কৰাৰ পিছত এই পেজটো খোল খাব। ইয়াতে আপোনালোকে দেখা পাব অল DSS এপ্লিকেশ্যন আইডি। তো আপোনালোকে DSSৰ আগত যদি এপ্লাই কৰিছিলে তেতিয়া আৰু এপ্লিকেশ্যন আইডি যিটো দিছিলে ইয়াতে শ্ব' হ'ব, আৰু যদি এপ্লাই কৰা নাই সেইটো নোলায়। তো এতিয়া বৰ্তমান যিকেইটা পোষ্টত আবেদন কৰিব সেইকেইটাতে এপ্লাই পোষ্ট এনেকুৱা ধৰণে ওলাই যাব য'ত আপোনালোকে ছিলেক্ট কৰিছিলে, আৰু ইয়াতে নেম অফ কেণ্ডিডেট আপোনালোকৰ নামটো দিব ইয়াতে, অৰ্থাৎ আপোনালোকে বৰফলা দি দিব পাৰে কেপিটেল লেটাৰ। আৰু ইয়াতে কিন্তু আপোনালোকে মিষ্টাৰ মিছ এইবিলাক ইউজ নকৰিব, চিৰি এইবিলাক ইউজ নকৰিব, ডাইৰেক্ট আপোনালোকৰ নামটো দিব। আৰু ইয়াতে ফাদাৰৰ নেম দিব, ইয়াতো কোনো ধৰণৰ ইউজ কৰিব নালাগে বেলেগ, ডাইৰেক্ট ফাদাৰৰ নামটো দিব। MR মিছ এইবিলাক একো দিব নালাগে। আৰু ইয়াতে ইউজ কৰিব দিছে লেটটো ইউজ কৰিব মানা কৰিছে, যদি আপোনালোকৰ মৃত্যু হৈছে তেতিয়াও ইয়াতে ইউজ কৰিব এইটো মানা কৰিছে, ডাইৰেক্ট নামটো দিব। আৰু ইয়াতে মাদাৰৰ নাম দিব, আৰু ইয়াতে জেণ্ডাৰটো ছিলেক্ট কৰিব মেল ফিমেল। আৰু ইয়াতে দিছে আৰু পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ আসাম, এইটো ইয়েছ ছিলেক্ট কৰিব, তো আপোনালোকৰ আসামৰ হ'লে ইয়াতে আবেদন কৰিব পাৰিব, গতিকে ইয়েছ দিব। আৰু যিটো PRC হয় PRCটো ইয়াতে আপোনালোকে আপলোড কৰিব লাগিব যোনসকলৰ আছে, বা ইয়াতে নাথাকিলে আপোনালোকে আপলোড কৰিব নোৱাৰে। তেতিয়া আপোনালোকৰ এটাই অপশ্যন আছে, ইয়াতে আপোনালোকে পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ আসামৰ নহয় বুলি দিব লাগিব। তো নহয় বুলি দিলে আপোনালোকৰ অসুবিধা হ'ব, গতিকে ইয়েছ বুলি দিব লাগিব, আৰু যিটো PRC হয় সেইটো ইয়াতে আপলোড কৰিব লাগিব। আৰু ইয়াতে ডেট অফ বাৰ্থটো আপোনালোকে ছিলেক্ট কৰি দিব, আৰু যেতিয়া ডেট অফ বাৰ্থটো ইয়াতে বহাব তাৰপিছত এই ঘৰটোতে ক্লিক মাৰি দিব, তেতিয়া অট'মেটিক ইয়াতে ডেটৰ যিটো য়েছ হয় সেইটো আহি যাব। প্লেচ অফ বাৰ্থ আপোনালোকৰ জন্মৰ ঠাইটো ইয়াতে উল্লেখ কৰিব, লিখি দিব। প্ৰেজেণ্ট এড্ৰেছ ইয়াতে দিব, ডিষ্ট্ৰিক্ট দিব, পুলিচ ষ্টেচন আৰু পোষ্ট অফিচৰ নাম দিব, আৰু এইটো ঘৰত ভিলেজ, পিনক'ড এনেকৈ লিখি দিব। বাকী এইকেইটা ঘৰ এৰি দিলেও একো নাই। পুলিচ ষ্টেচনৰ ইয়াতে নাম লিখিব, চিটি নাম উল্লেখ কৰিব, ষ্টেটটো ইয়াতে ছিলেক্ট কৰিব, আসাম, আৰু পিনক'ডটো দিব। আৰু ইয়াতে প্ৰেজেণ্ট এড্ৰেছ, এইটো হৈছে ওপৰটো প্ৰেজেণ্ট এড্ৰেছ আৰু এইটো হৈছে পাৰ্মানেণ্ট এড্ৰেছ। তো দুটা যদি আপোনালোকৰ বেলেগ বেলেগ হয় যদি তেতিয়া বেলেগ বেলেগকৈ লিখিব, আৰু যদি দুটা একেই হয় তেতিয়াহ'লে দুটাই একেই ফিল আপ কৰি দিব। আৰু ইয়াতে দিছে আপোনালোকৰ মোবাইল নাম্বাৰ দিছে, মোবাইল নাম্বাৰটোত এটা OTP যাব, আৰু সেই OTP কোডটো ইয়াতে আপোনালোকে বহাব লাগিব। তো ইয়াতে প্ৰথমতে কি কৰিব, আপোনালোকে ঘৰটোত মোবাইল নাম্বাৰ লিখিব, তাৰপিছত ইয়াতে চেণ্ড OTP ক্লিক কৰিব। যেতিয়া OTPটো যাব মোবাইল নাম্বাৰ তাতে এই ঘৰটোত ভৰাই দিব, তাৰপিছতে ভেৰিফাই অপশ্যনটো ক্লিক কৰিব। তাৰপিছতে আৰু এটা ইয়াতে মোবাইল নাম্বাৰ ভৰাই দিব, একেটাকেও ভৰাব পাৰে বেলেগকো ভৰাব পাৰে। তাৰপিছতে ইয়াতে শুদ্ধ ইমেইল আইডি দিব যিটো ইউজ কৰিছে, আৰু ইয়াতে উল্লেখ কৰিব দিছে হোৱাটছআপ নাম্বাৰ, ইয়াতে আপোনালোকে হোৱাটছআপ নাম্বাৰটো দিব, চিটিজেন অফ ইণ্ডিয়া এইটো ছিলেক্ট কৰি য়েছ দিব। ইয়াতে উল্লেখ কৰিছে PWD হয় নেকি সুধিছে, ইয়াতে য়েছ হ'লে য়েছ দিব, যদি নহয় PWD ন' দিব। আৰু তাৰপিছতে আপোনালোকে কেটগৰি দেখাব, ইয়াতে আপোনালোকে কোনটো কাষ্ট হয় সেইটো ছিলেক্ট কৰিব। তো জেনেৰেলসকলৰ বাদে সকলোখিনি কাষ্টে ইয়াতে কাষ্টৰ চাৰ্টিফিকেটো আপলোড কৰিব লাগিব চ'ৰ্চ ফাইলত গৈ, তো এতিয়া আপোনালোকে কাষ্টটো ছিলেক্ট কৰিব।
তেতিয়াহ'লে মেইন ইম্পৰ্টেণ্ট আপোনালোকে লাষ্ট এক্সামিনেশ্যন পাছ, তো ইয়াতে উল্লেখ কৰিছে লাষ্ট এক্সামিনেশ্যন পাছ আপোনালোকে ইয়াতে ভৰাব লাগিব। এছ এছ এল চি দিব, কোনটো বৰ্ডৰ পৰা পাছ কৰিছিলে, কোনটো চনত পাছ কৰিছিলে, পাৰ্চেণ্টেজ দিব, আৰু ইয়াতে এছ এছ এল চিৰ যিটো চাৰ্টিফিকেট হয় সেইটো ইয়াতে আপলোড কৰিব, অৰ্থাৎ মেট্ৰিকৰ। এইটো হৈছে হায়াৰ ছেকেণ্ডেৰী, ইয়াতে কোনটো বৰ্ডৰ পৰা পাছ কৰিছিলে আৰু কোনটো চনত পাৰ্চেণ্টেজ উল্লেখ কৰিব, ইয়াতে চুজ ফাইলত গৈ পিনি চাৰ্টিফিকেটটো আপলোড কৰিব। আৰু যদি আপোনালোকে ডিগ্ৰী পাছৰ কাৰণে আবেদন কৰিছে তেতিয়াহ'লে ডিগ্ৰী চাৰ্টিফিকেট ইয়াতে আপলোড কৰিব লাগিব, কোনটো বৰ্ডৰ হয় ডিব্ৰুগড় গুৱাহাটী ইউনিভাৰ্চিটি ইয়াতে লিখিব, কোনটো চনত ডিগ্ৰী পাছ কৰিছিলে পাৰ্চেণ্টেজটো ইয়াতে ভৰাব। তাৰপিছতে উল্লেখ কৰিছে আপোনালোকৰ 6 মন্থৰ ডিপ্ল'মা চাৰ্টিফিকেটটো আছেনে নাই, যদি আছে ইয়াতে চাব, ইয়েছ দিব, ইয়াতে ছিলেক্ট কৰি দিব ইয়েছটো। প্ৰেজেণ্ট গভৰ্ণমেণ্ট, যদি আপোনালোকে প্ৰেজেণ্ট গভৰ্ণমেণ্টৰ কিবা চাকৰি কৰি আছে ইয়াতে ইয়েছ দিব, নাথাকিলে ন' দিব। আৰু এমপ্লয়মেণ্ট ৰেজিষ্ট্ৰেশ্যনৰ ইয়াতে নাম্বাৰটো ভৰাব, আৰু ইয়াতে চ'ৰ্চ কৰি ফাইলত গৈ পিনি ৰেজিষ্ট্ৰেশ্যনৰ চাৰ্টিফিকেটটো আপলোড কৰিব, আৰু আপলোড ফটোটো ইয়াতে লিখিয়াই ইয়াতে ক্লিক কৰি পিনি ফটোটো আপলোড কৰিব, আৰু ইয়াতে ক্লিক কৰি পিনি ছিগনেচাৰটো আপলোড কৰিব। ফটোটো 35 KB ভিতৰত হ'ব লাগিব, এইখিনি মিলাব, 30 KB ভিতৰত হ'ব লাগিব ছিগনেচাৰ। আৰু ইয়াতে এটা ষ্ট্ৰং পাছৱৰ্ড দিব, আৰু ইয়াতে পুনৰ ৰি এণ্টাৰ কৰিব লাগিব পাছৱৰ্ডটো। তো পাছৱৰ্ডটো আপোনালোকে দিব লাগিব, ধৰি লওক নামটো দিব, তাৰপিছতে হেচ ষ্টাৰ এনেকুৱা ধৰণৰ চিম্বল ইউজ কৰিব, তাৰপিছতে এটা নাম্বাৰ ইউজ কৰিব 1-2, আৰু তাৰপিছতে আপোনালোকৰ যিকোনো এটা এ বি চি ডি সেইটো কেপিটেল লেটাৰ লিখিব, লিখি পিনি আপোনালোকে কি কৰিব, ছাবমিট অপশ্যনটো ক্লিক কৰিব, আৰু সকলোখিনি ফিলআপ কৰি পাছৱৰ্ডটো দিয়াৰ পিছত ছাবমিট কৰিব। তাৰপিছতে আপোনালোকৰ এনেকুৱা ধৰণৰ এটা পেজ খোল খাব এপ্লিকেশ্যন ষ্টেটাছ বুলি, আৰু ইয়াতে এপ্লিকেশ্যন আই ডি ছাচেছফুলি হৈ যাব, তো ইয়াতে আপোনালোকে এটা এপ্লিকেশ্যন আই ডি পাব, এইটো তো এপ্লিকেশ্যন আই ডিটো ভালদৰে ৰাখিব, আৰু ইয়াতে দেখা পাব এটা এপ্লিকেশ্যন প্ৰিণ্ট, আৰু ইয়াতে আপোনালোকে ইয়াতে ক্লিক কৰিব, সেইটো প্ৰিণ্ট কৰি ল'ব, অৰ্থাৎ আপোনালোকে পি ডি এফটো ডাউনলোড কৰিব। আৰু আপোনালোকৰ পি ডি এফ কপিটো ডাউনলোড কৰাৰ পিছতে ছাচেছফুলি ডি এছ এছ এফ ডাব্লিউ পৰ্টবিলাকত আবেদন কৰা হৈ যাব। তো এইখিনিয়ে আছিলে অনলাইন এপ্লাই কৰাৰ প্ৰচেছ হয়। তো আপোনালোকৰ ফ্ৰেণ্ডসকলক ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব, লগতে পোষ্টটোৰ লিংক ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত দিয়া আছে, আৰু হোৱাটছএপৰ নাম্বাৰ দিয়া আছে, তাতে আপোনালোকে কণ্টেক্ট কৰিব পাৰে এপ্লাই কৰিব বিচাৰিলে বা কৰাব বিচাৰিলে বা যিকোনো তথ্য সুধিব বিচাৰিলে। তো এইখিনি আছিলে ইনফৰমেশ্যনখিনি, যিকোনো কথা সুধিব বিচাৰিলে কমেণ্ট কৰিব পাৰে। তো এতিয়ালৈ ইমানেই, ধন্যবাদ।